ৰেচন কাৰ্ডত মেম্বাৰশ্বিপ এড কৰা, নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰা, ৰেচন কাৰ্ডৰ এড্ৰেছ চেঞ্জ কৰা। সেই বিষয়ে সবিশেষ জানিবলৈ এই ভিডিঅ'টো চাওক। এখন হৈছে ফৰ্ম চি। এইখন ফিল আপ কেনেকৈ কৰিব সম্পূৰ্ণ ভিডিঅ'টো চালে শিকিব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই চুমিয়ে আজি আগবঢ়াইছোঁ ৰেচন কাৰ্ডৰ বিষয়ে এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ। আপোনালোকক এটা অনুৰোধ, এইখন ফিল আপ কৰোঁতে যাতে ভুলকৈ ফিল আপ নকৰে, সেইবাবে ভিডিঅ'টো মনোযোগেৰে চাব আৰু এপ্লাই কৰিব। তেতিয়াহ'লে বেছি দেৰি নকৰি ফৰ্মখন ফিল আপ কৰোঁ। এইখন হৈছে ফৰ্ম চি ৰেচন কাৰ্ডৰ। আপোনালোকে এই ফৰ্মৰ এই ঘৰটো দেখা পাইছে, এইটো আপোনালোকে ফিল আপ কৰিব নালাগে, তাতে কৰিব। আপোনালোকে যিকেইটা ফিল আপ কৰিব লাগে মই সেইকেইটা কথাই কওঁ। ইয়াতে দিয়া আছে কাৰ্ড টাইপ APL, BPL, AAY, MMASY। ইয়াতে আপোনালোকৰ যোনটো টাইপৰ হয় সেই টাইপৰ তেওঁলোকেহে এইটো চিলেকশ্যন কৰিব, এইটো আপোনালোকে চিলেকশ্যন কৰিব নোৱাৰিব। ইয়াত যে দেখা পাইছে APL, নৰ্মেল মানুহৰ কাৰণে APLখনেই দিয়া হয়, আৰু দেখা পাইছে BPL, একদম দুখীয়াসকলকহে BPL কাৰ্ড দিয়া হয়। আৰু AAY, MMASY ইয়াত দেখা পাইছে যে এইকেইটা যাৰ আৰ্থিক অৱস্থা একেবাৰে শোচনীয় নহয় তেওঁক দিয়া হয়। সেইকাৰণে এই কাৰ্ড টাইপটোত আপোনালোকে ফিল আপ কৰিব নালাগে, তেওঁলোকে ডিচিশ্যন ল'ব আপোনাক কি কাৰ্ড দিব পৰা যায়। নেক্সট আহিলে কাৰ্ড নাম্বাৰ। কাৰ্ড নাম্বাৰ আপোনালোকে আগত এপ্লাই কৰাসকলে যিসকলে মেম্বাৰশ্বিপ এড কৰিব তেওঁলোকেহে কাৰ্ড নাম্বাৰটো বহাব, বাকীসকলে ইয়াত নাম্বাৰ বহাব নালাগে। তাৰপিছত আহিলে ফটো, এখন ফটো ইয়াতে দি দিব যাৰ নামত এপ্লাই কৰিব বিচাৰিছে। তাৰপিছতে আহিলে হেড অফ ফেমিলি ডিটেইলছ, ইয়াতে যাৰ নামত ৰেচন কাৰ্ডটো লাগে তেখেতৰ নামটো ইয়াতে লিখি দিব। তাৰপিছতে আহিলে নেক্সটটো আহিলে মাদাৰ্ছ নেম, মাকৰ নামটো লিখি দিব যাৰ নামত ৰেচন কাৰ্ডটো লাগে। তাৰপিছতে আহিলে দেউতাকৰ নাম, ফাদাৰ্ছ নেম, যাৰ নামত ৰেচন কাৰ্ডটো লাগে তেখেতৰ দেউতাকৰ নামটো ইয়াত লিখিব। তাৰপিছতে তলত আছে নেক্সট স্পৌছ নেম। ইয়াৰ স্পৌছ নেম হৈছে যদি ঘৰখনৰ মহিলাগৰাকীৰ নামত ৰেচন কাৰ্ডটো এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে তেখেতৰ হাজবেণ্ডৰ নামটো ইয়াতে লিখি দিব লাগিব। যদি আপোনালোকে হাজবেণ্ডৰ নামত এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে ৱাইফৰ নামটো ইয়াত লিখি দিব লাগিব। তাৰপিছত আহিলে জেণ্ডাৰটো লিখি দিব। তাৰপিছতে নেক্সটটো আহিলে জেণ্ডাৰটো আপোনালোকে চাই ল'ব, মেল নে ফিমেল এইটো লিখি দিব। তাৰপিছতে নেক্সটটো আহিব ডেট অফ বাৰ্থ। প্ৰথমতে লিখিব ডেটটো লিখিব, তাৰপিছতে মাহটো লিখিব, তাৰপিছতে বছৰটো লিখিব। তাৰপিছতে আহিলে বয়সটো কিমান সেইটো লিখি দিব। তাৰপিছতে নেক্সটটো আহিলে এইটোতো ইণ্ডিয়া হয় চবেই জানেই। তাৰপিছতে ওপৰলৈ ঠেলি দিয়াৰ পিছতে মোবাইল নাম্বাৰ, আপোনালোকৰ যোনটো মোবাইল নাম্বাৰ হয়, লেণ্ড ফোন নাম্বাৰ থাকিলে লিখিব, নাথাকিলে নাই। তাৰপিছত আহিলে বেংক একাউণ্ট নাম্বাৰটো বহাই দিব। বেংক একাউণ্ট নাম্বাৰটো বহুত ইম্পৰ্টেণ্ট হয়। বেংক একাউণ্ট নাম্বাৰ নিদিলে আপোনালোকৰ পিছত পইচাৰ লেনদেনৰ কাৰণে দিগদাৰ হ'ব পাৰে। তাৰপিছতে আহিলে বেংক নেম, বেংকৰ নামটো, যোনটো বেংকত আপোনাৰ একাউণ্ট আছে বেংকটোৰ নামটো লিখিব, ব্ৰাঞ্চৰ নামটো লিখিব। তাৰপিছতে জব কাৰ্ডৰ নাম্বাৰ, যদি আপুনি জব কাৰ্ড কৰি আছে তেতিয়াহ'লে আপোনাৰ ওচৰত নিশ্চয় জব কাৰ্ডৰ নাম্বাৰ আছে, নাম্বাৰটো বহাই দিব। তাৰপিছতে BPL SI নাম্বাৰ বুলি এটা থাকে, সেই নাম্বাৰটো আছে যদি ইয়াতে বহাই দিব। নেক্সট আহিব BPLৰ যোনটো নাম্বাৰ হয় সেই নাম্বাৰটো ইয়াতে বহাবলৈ নাপাহৰিব যদিহে BPLৰ কাৰ্ড আছে। তাৰপিছতে আহিলে প্ৰেজেণ্ট এড্ৰেছত আপোনালোকে লিখিব লাগিব ষ্টেট আপোনাৰ যোনটো ষ্টেটৰ হয় আপুনি সেইটো লিখিব, ডিষ্ট্ৰিক্ট লিখিব, তাৰপিছত চাব ডিষ্ট্ৰিক্ট লিখিব, চাৰ্কুল অফিচ লিখিব। তাৰপিছতে আহিলে R আৰু U, আপুনি গাঁৱত বাস কৰে নে চহৰত বাস কৰে, যদি গাঁৱত বাস কৰে R লিখি দিব, যদি চহৰত বাস কৰে U লিখি দিব। তাৰপিছতে নেক্সট আহিলে ব্লক, আপোনাৰ ব্লক কি হয় সেইটো লিখি দিব, সেইটো ব্লকটো। ইয়াতে আহিলে GP, আপুনি গাঁও পঞ্চায়তৰ হ'লে কোনখন গাঁও পঞ্চায়তৰ নামটো লিখি দিব, যদি আপুনি টাউনৰ হয় টাউনশ্বিপৰ নামটো লিখি দিব, টাউনৰ হ'লে টাউনখনৰ নামটো লিখি দিব। তাৰপিছত আহিলে ভিলেজ /ৱাৰ্ড, আপুনি গাঁওখনৰ নাম লিখিব, ৱাৰ্ডৰ নামটো লিখি দিব। নেক্সট আহিলে আপুনি নিজৰ ঘৰত থাকে নে ভাড়া ঘৰত থাকে, যদি নিজৰ ঘৰত থাকে নিজৰ ঘৰৰ সেইটো লিখি দিব, আৰু যদি ভাড়া ঘৰত থাকে তেতিয়া ৰেণ্ট বুলি লিখি দিব, ৰেণ্ট হাউচ বুলি। নেক্সট আহিলে যদি আপুনি ভাড়া ঘৰত থাকে তেতিয়াহ'লে এই ঘৰটোত
আপুনি ভাড়াঘৰৰ মালিকৰ নাম লিখিব লাগিব। যদি নিজৰ ঘৰত থাকে তেতিয়া আপুনি ইয়াতে একো লিখিব নালাগে। তাৰপিছতে আহিলে লেণ্ডমাৰ্ক, লোকেলিটি, কলনি। আপোনাৰ ঘৰৰ ওচৰত কি লেণ্ডমাৰ্ক আছে আপুনি সেইটো ইয়াতে লিখি দিব। যদি আপোনালোকৰ ঘৰৰ ওচৰত শিৱ মন্দিৰ আছে শিৱ মন্দিৰটোৰ নাম লিখি দিব, আপোনাৰ কাৰণে সহজ হ'ব। বাকী নেক্সট আহিলে আপোনাৰ পিন নাম্বাৰ আহিলে পিন নাম্বাৰটো আপুনি ইয়াতে বহাই দিব। হাউচ নাম্বাৰ চবৰে থাকে, হাউচ নাম্বাৰটো ইয়াত বহাই দিব। তাৰপিছতে নেক্সট আহিলে ইলেকশ্যন ডাটা, ভোটাৰ লিষ্টৰ আপোনাৰ এইটো HPC এইটো জানিলে দিব, নাজানিলে নাই। তাৰপিছতে নেক্সট আছে LAC, আপুনি কোনটো সমষ্টিৰ পৰা বিলং কৰি আছে, মানে আপুনি কোনটো সমষ্টিৰ মানুহ হয় সেই সমষ্টিটোৰ নাম ইয়াতে লিখি দিব লাগিব। নেক্সট আপোনালোকে এটা ভোটাৰ লিষ্ট দিব লাগিব। সেই ভোটাৰ লিষ্টটোৰ চনটো আপোনালোকে এইটো জেগাত বহাই দিব, কিমান চনৰ ভোটাৰ লিষ্ট দিছে। পুলিং ষ্টেচন বুলি এটা নাম্বাৰ থাকে, নাম্বাৰটো ইয়াত বহাব লাগিব। য'ত ভোট দিয়ে তাতে থাকে। যদি আপোনালোকে নাজানে আপোনালোকৰ ভোটাৰ লিষ্টখনত থাকিব পাৰে, সেই নাম্বাৰটো ইয়াতে বহাই দিব। নেক্সট আহিলে নেম অফ পুলিং ষ্টেচন, আপোনালোকে য'ত ভোট দিয়ে সেই ধৰি লওক আপোনালোকে স্কুলত ভোট দি দিলে, কোনখন স্কুলত ভোট দিয়ে, আপোনাৰ ভোটটো কোনখন স্কুললৈ আহে সেই স্কুলখনৰ নামটো ইয়াতে বহাই দিলেই হ'ব। নেক্সট আছে ইয়াতে দিব কৈছে চিৰিয়েল নাম্বাৰ পুলিং ষ্টেচন, আপোনালোকে ভোট দিয়াৰ এটা চিৰিয়েল নাম্বাৰ থাকে, যোনটো চিৰিয়েল নাম্বাৰ ভোটাৰ লিষ্টত পোৱা যায়, আপোনালোকে সেই নাম্বাৰটো ইয়াতে বহাই দিব লাগিব। যিসকলেতো ভোট দিয়ে সেই চিৰিয়েল নাম্বাৰটো বিষয়ে জানেই, আৰু যিসকলে ভোট নিদিয়ে জনা মানুহক আপোনালোকে সুধি ল'ব, চিৰিয়েল নাম্বাৰ এটা থাকে। তাৰপিছতে হাউচ নাম্বাৰ, ভোটাৰ লিষ্টৰ মতে এটা ঘৰ নাম্বাৰ থাকে, সেই ঘৰ নাম্বাৰটো আপোনালোকে ইয়াত বহাই দিব লাগিব। তাৰপিছতে আহিলে পাৰ্মানেণ্ট এড্ৰেছ, আপোনাৰ যদি প্ৰেজেণ্ট এড্ৰেছটো একেটি ছেইম হয়, যদি আপুনি ঘৰতে থাকে তেতিয়াহ'লে আপোনালোকে এইটো সলাব নালাগে, চেঞ্জ কৰিব নালাগে, ইয়াতে ৰাইট চিন মাৰি দিব। যদি আপোনালোকে সলাব লগা হয় বাকী ডিটেইলছবোৰ আপোনালোকে আগত দিয়াৰ দৰে চেঞ্জ কৰি দিব, আৰু ওপৰত ৰাইট চিনটো দিব নালাগে। তাৰপিছতে আহিলে প্ৰফেশ্যনেল ডিটেইলছ, ইয়াতে আপুনি কি কৰে, আপুনি খেতিয়ক নেকি, যদি খেতিয়ক হয় আপুনি ইয়াতে লিখি দিব লাগিব আপুনি খেতিয়ক কৰে বুলি। তাৰপিছতে আপুনি ইয়াতে দিব লাগিব আপোনাৰ এনুৱেল ইনকাম কিমান, আপুনি বছৰত কিমান ইনকাম কৰে সেইটো দিব লাগিব। তাৰপিছতে আহিলে গেছৰ কথা, LPG গেছ কানেকশ্যন ডিটেইলছ, যদি আপোনালোকৰ গেছৰ কানেকশ্যন আছে তেতিয়াহ'লে ইয়াত এভেইলেবল বুলি লিখি দিব। তাৰপিছতে এভেইলেবল বুলি লিখি দিব। নেক্সট আহিব গেছ কোম্পানী নেম, আপোনালোকে কোনটো কোম্পানীৰ পৰা গেছটো লৈ আছে সেইটো লিখিব, ইয়াতে এজেঞ্চি নেমটো লিখিব। তাৰপিছতে আহিলে গেছ কানেকশ্যনৰ নাম্বাৰটো, কনজিউমাৰ নাম্বাৰটো ইয়াত লিখি দিব। তাৰপিছতে আহিলে মই আপোনালোকক প্ৰথমতেই কৈছিলোঁ, যদি আপোনালোকৰ আগতে ৰেচন কাৰ্ড আছে মেম্বাৰশ্বিপ কেনেকৈ এড কৰিব সেই বিষয়টো জানিবলৈ আপোনালোকে ইয়াতে এপ্লাই কৰিব লাগিব। এই যোন দুটা ঘৰ আছে ঘৰ দুটা আপোনালোকে ফিল আপ কৰি দিব, তেতিয়া আপোনালোকৰ এড হৈ যাব। যিসকলে এড নকৰে তেওঁলোকে নালাগে। তাৰপিছতে আহিলে নেক্সট আহিলে যিসকল নতুন আবেদনকাৰী তেওঁলোকে 5 নম্বৰত ঘৰত গৈ লৈ এইটো ষ্টেট আছাম লিখিব, ডিষ্ট্ৰিক্ট যি হয় সেইটো ডিষ্ট্ৰিক্ট লিখিব, চাব ডিষ্ট্ৰিক্ট যি হয় চাব ডিষ্ট্ৰিক্ট লিখিব। তাৰপিছতে আহিব চাৰ্কুল অফিচ লিখিব। তাৰপিছতে আগত এইকেইটা শিকাইছিলোঁ ঠিক তেনেকৈ যেনেকৈ শিকাইছিলোঁ তেনেকৈ লিখি ল'ব। এতিয়া হৈছে এই ঘৰটোত আপোনালোকে কি লিখিব, আপোনালোকে যোনটো এড্ৰেছ দিছিলে সেই এড্ৰেছটোত আপোনালোকে সেইটো লোকেশ্যনত কিমান বছৰৰ পৰা আছে, যিমান বছৰৰ পৰা আছে সেই চনটো ইয়াতে লিখি দিব। যদি আপোনালোকে 2008 পৰা আছে 2008 লিখি দিব, যিমান বছৰৰ পৰা আছে সেই বছৰটো লিখি দিব। তাৰপিছতে এই ঘৰকেইটা ফিল আপ কৰিব লাগিব। ফেমিলি মেম্বাৰশ্বিপত এনেক্সাৰ 1টো আহে, এনেক্সাৰ 1টো কেনেকৈ দিব সেইটো মই আপোনালোকক দেখুৱাই আছোঁ, কিন্তু আপোনালোকে ইয়াতে এইটো ৰাইট চিন মাৰি দিব। যদি 10 বছৰৰ তলৰ শিশু হয় তেতিয়াহ'লে বাৰ্থ চাৰ্টিফিকেট দিব লাগিব। তাৰপিছতে আপোনালোকে 2008 ভোটাৰ কাৰ্ডটো যোনটো আছে সেইটো কাৰ্ডটো দি দিব, আৰু ভোটাৰ লিষ্টটো যদি একচেপ্ট কৰে ভোটাৰ লিষ্টটো আপোনালোকে দি দিব পাৰে। তাৰপিছতে ইয়াতে বিচাৰিছে আপোনাৰ খাজানাৰ ৰচিদ, আপোনালোকে খাজানা যোনটো ৰিচিপ্ট থাকে সেই ৰিচিপ্টটো আপোনালোকে দিবই লাগিব, ইয়াত দি দিব। যদি এই ৰেচন কাৰ্ডখন আপোনালোকে নতুনকৈ এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ যদি আগতে ৰেচন কাৰ্ড আছিলে সেই ৰেচন কাৰ্ডখন চাৰেণ্ডাৰ কৰিব লাগিব।
যদি আপোনালোকে আকৌ বেলেগ এটা এড্ৰেছত আপোনালোকে ৰেচন কাৰ্ড চলাই আছিলে, সেই ৰেচন কাৰ্ড য'ত চলাই আছিলে তেওঁলোকৰ এড্ৰেছৰ পৰা এখন কাগজ লিখিতভাৱে আনিব লাগিব, আনিলে আপোনালোকে দিব লাগিব। আৰু যদি আপোনালোকে একেবাৰে ৰেচন কাৰ্ড মানে নাছিলে আপোনালোকৰ, তেতিয়াহ'লে আপোনালোকে একো ডকুমেণ্ট দিব নালাগে। তাৰপাছতে এইটো ঘৰত আপোনালোকে দিব পাৰিব বেংক পাছবুক, পেন কাৰ্ড দিব পাৰিব, ড্ৰাইভিং লাইচেন্স দিব পাৰিব, বেংক পাছবুক দিব লাগিব, আপোনালোকে যি দিব পাৰে, পাছবুকো দিব পাৰে। ঠিক আছে। তাৰপিছতে ইয়াতে আপোনালোকে আবেদনকাৰী নামটো দি দিব, ফুল নাম লিখিব, ইয়াতে ডেটটো লিখিব আৰু এইফালে আপোনাৰ ফুল চহীটো মাৰিব। ঠিক আছে। তাৰপিছতে আপোনালোকৰ এইটো কাম অলৰেডি হৈ গৈছে। নেক্সট আহিলে এখন ফৰ্ম আহিব, ফৰ্মখনত আপোনালোকে ইয়াতে ওপৰত লিখা ধৰণে এপ্লাই কৰিব লাগিব। ইয়াতে নাম্বাৰ 1ত আছে, ইয়াতে দিব লাগিব যোনে আবেদন কৰিছে তেখেতৰ ফটো দিব লাগিব। তাৰপিছতে নেক্সটত আবেদনকাৰী সম্পূৰ্ণ নামটো লিখিব লাগিব। তাৰপিছতে নেক্সটলৈ যাব লাগিব। নেক্সটত আছে আপুনি মেল নে ফিমেল আবেদনকাৰী, সেইটো লিখিব লাগিব। আবেদনকাৰী ডেট অফ বাৰ্থ লিখিব লাগিব, আগত কোৱাৰ দৰে। বয়স কিমান সেইটো লিখিব লাগিব। ভোটাৰ চিৰিয়েল নাম্বাৰ লিখিব লাগিব এইটো ঘৰত। আবেদনকাৰী নেক্সট আছে আবেদনকাৰী ফাদাৰ্ছ নেম, দেউতাকৰ নাম লিখিব লাগিব। নেক্সট আছে আপোনাৰ মাদাৰ্ছ নেম, আবেদনকাৰী মাকৰ নাম লিখিব লাগিব। নেক্সট আছে যদি আবেদনকাৰী মহিলা হয় তেতিয়াহ'লে স্বামীৰ নামটো লিখি দিব। নেক্সট আহিলে আপুনি কাৰ বাবে এপ্লাই কৰি আছে, আপুনি নিজৰ কাৰণে এপ্লাই কৰিছে নে বেলেগৰ কাৰণে। যদি নিজৰ কাৰণে এপ্লাই কৰিছে চেল্ফ লিখি দিব। তাৰপিছতে নেশ্যনেলিটি কি হয় আপুনি জানে, ইণ্ডিয়া হয়। তাৰপিছতে ইয়াতে আহিলে অপটিন টু লিফ্ট কমিউনিটি, ইয়াতে আপুনি য়েছ বুলি লিখি দিব। তাৰপিছতে নেক্সট যাৰ মানে আপুনি এড কৰে লিখি গৈ থাকিব। এটা লাইন আপোনাক মই ভাল ধৰণে দেখুৱাই দিলোঁ। নেক্সটটো আপোনালোকে তেনেকৈ এপ্লাই কৰি যাব পাৰিব। তাৰপিছতে আৰু এখন চাৰ্টিফিকেট আছে, সেই চাৰ্টিফিকেটখন মই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া নেক্সট আহিলে একনলেজমেণ্ট, এইখনত আপোনালোকে এখন ফটো দি দিব আবেদনকাৰী। তাৰপিছতে ইয়াতে সম্পূৰ্ণ নামটো লিখি দিব। তাৰপিছতে এই ঘৰকেইটাত টিক চিন দি দিব। আপোনালোকে যি চাৰ্টিফিকেট লগত জমা দিব সেই চাৰ্টিফিকেটকেইটাৰ ইয়াতে টিক মাৰ্ক দি দিব। অলৰেডি মই আগত শিকাই দিছোঁ কেনেকৈ কি দিব লাগিব, সেইকেইটা দি দিব। দি দিয়াৰ পিছতে ইয়াতে ৰিচিপ্ট নাম্বাৰ আৰু ডেট অফ ৰিচিপ্ট দিলৈ এইটো চহী মাৰিলৈ এইখন আপোনালোকক দি দিব। এইটো অফিচৰ কাম, আপোনালোকৰ কাম নহয়। বাকী ভিডিঅ'টো ইমানেই আছিলে। যদি শিকিব পাৰিলে মোৰ ফালৰ পৰা, যদি আপোনালোকে এপ্লাই কৰি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা, কমেণ্ট এটা আৰু শ্বেয়াৰ এটা কৰিবলৈ নাপাহৰিব। ধন্যবাদ।